হৈছে ফলাফল ঘোষণা কৰিবলৈ কাউঞ্চিল সম্পূৰ্ণৰূপে সাজু উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ ডাঙৰ ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতে এতিয়া সকলোৰে উৎকণ্ঠা বৃদ্ধি পাইছে উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণাক লৈ মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতে এতিয়া সকলোৰে উৎকণ্ঠা বৃদ্ধি হৈ পৰিছে উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ পাঁচ মেৰ ভিতৰত ঘোষণা হব উচ্চতৰ মাধ্যমিকৰ ফলাফল এই মন্তব্য কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে শিক্ষামন্ত্ৰীগৰাকীয়ে লগতে মন্তব্য কৰে যে ইতিমধ্যে ফলাফল ঘোষণা কৰিবলৈ কাউন্সিল সম্পূৰ্ণৰূপে সাজু উল্লেখ যে বিশ এপ্ৰিলত ঘোষণা কৰা হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল উৎকট গৰমৰ বাবে আজিৰে পৰা বন্ধ থাকিব বিদ্যালয়সমূহ একেলগে পাব পাঁচদিনকৈ স্কুল বন্ধ দেশৰ ভিন্ন প্ৰান্তত বহিছে উৎকট গৰমে উৎকোট গৰমৰ বাবে এইখনৰ পিছত শিক্ষণ ৰাজ্যৰ স্কুলসমূহ বন্ধ ঘোষণা কৰাৰ লগতে আগুৱাই আনিছে গৰম বন্ধ আজিৰে পৰা সাতাইছ এপ্ৰিললৈবাৰৰ অন্তিমবাৰৰ বাবে অনুষ্ঠিত কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ শিক্ষাৰ্থীসকলক সুকীয়াকৈ উত্তীৰ্ণ প্ৰমাণ পত্ৰ অৰ্থাৎ চাৰ্টিফিকেট দিয়া নহয় এইবাৰ প্ৰদান কৰা মাৰ্কশ্বিট খনেই হব চাৰ্টিফিকেট শিক্ষাৰ্থীসকলৰ প্ৰমাণ পত্ৰ হব অনু অনুত্তীৰ্ণ শিক্ষাৰ্থীসকলে আগ্ৰহ প্ৰকাশ কৰিলে চেবাৰ ফালৰ পৰা অন্য এক প্ৰমাণ পত্ৰ বিচাৰিব পাৰিব আনহাতে শীঘ্ৰে উত্তৰ বহি পুনৰীক্ষণ আৰু কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ আবেদন কৰিবৰ বাবে ছেবাই এটা পৰ্টেল মুকলি কৰিব ইফালে প্ৰতিযোগিতামূলক পৰীক্ষাৰ সৈতে অসমৰ নৱ প্ৰজন্মক খাপ খুৱাবৰ বাবে ছেবাই এইবাৰ প্ৰথমবাৰৰ বাবে অ' এম আৰ চিত অনুষ্ঠিত হোৱা পৰীক্ষাৰ বাবে ফলাফল ক্ষিপ্ৰতাৰে ঘোষণা কৰাত সফল হল আজি এই কথা প্ৰকাশ কৰে ছেবা কৰ্তৃপক্ষই আজি পুৱা ফলাফলৰ ঘোষণাৰ পাছতে সংবাদমেল সম্বোধন কৰি সচিব নল নাথ আৰু পৰীক্ষা নিয়ন্ত্ৰক নৱ নয়নজ্যোতি শৰ্মাই এইবাৰ অনুষ্ঠিত হোৱা বুলি ঘোষণা কৰে ফলাফল ঘোষণা কৰি চেবা কৰ্তৃপক্ষই উদ্বেগ প্ৰকাশ কৰি কয় যে এইবাৰ পৰীক্ষাৰ্থীসকলৰ অধিকাংশৰে মাতৃভাষা বিষয়ত প্ৰদৰ্শন অতিকৈ বেয়া আছিল যাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে ইংৰাজী আৰু গণিতত দক্ষতা থাকিলে প্ৰতিযোগিতামূলক পৰীক্ষাত শিক্ষাৰ্থীৰ ভৱিষ্যত উজ্জ্বল হয় বুলি সদৰি কৰি এই বিষয়ত চেবাই কাম কৰিবলৈ চেষ্টা কৰা বুলি কয় ইফালে এইবাৰৰ মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে মাৰ্কশ্বিটখনে উত্তীৰ্ণ প্ৰমাণ পত্ৰ বুলিও ঘোষণা কৰি তেওঁলোকে আন কোনো ধৰণৰ প্ৰমাণ পত্ৰ বেলেগকৈ লাভ নকৰে বুলি প্ৰকাশ কৰে উত্তীৰ্ণসকলে এইবাৰ লাভ কৰিবলগীয়া মাৰ্কশ্বীটখনৰ জৰিয়তে ভৱিষ্যতে যিকোনো শিক্ষানুষ্ঠানৰ নামভৰ্তি কৰিব পাৰিব মাৰ্কশ্বিটখন শিক্ষাৰ্থীসকলে ছেবাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰি সংগ্ৰহ কৰি লব পাৰিব বুলিও তেওঁলোকে সদৰি কৰে অৱশ্যে অনুতীৰ্ণ শিক্ষাৰ্থীসকলে আগ্ৰহ প্ৰকাশ কৰিলে ছেবাৰ ফালৰ পৰা অন্য এক প্ৰমাণ পত্ৰ বিচাৰিব পাৰিব বুলি প্ৰকাশ কৰে ছেবাৰ কৰ্তৃপক্ষই লক্ষণীয়ভাৱে আশা কৰা নম্বৰ লাভ নকৰা বিষয়ে উত্তৰ বহি পুনৰীক্ষণ কৰাৰ বাবে পৰীক্ষাৰ্থীসকল এটা পৰ্টেল যোগে আবেদন কৰিব পাৰিব বুলি প্ৰকাশ কৰি দুয়োজনে কয় যে শিক্ষাৰ্থী সুবিধাৰ বাবে ছেবাই বাইশ এপ্ৰিলত এই পৰ্টেল মুকলি কৰিব সমান্তৰালকৈ অনুতীৰ্ণ প্ৰাৰ্থীসকলৰ যাতে এই শিক্ষা বৰ্ষটো নষ্ট নহয় তাৰ বাবে চেবাই কম্পাৰ্টমেণ্টেল পৰীক্ষা অনুষ্ঠিত কৰিব বুলিও প্ৰকাশ কৰে অহা মে অহা মে' মাহত চেবাই কম্পাৰ্টমেণ্টেল পৰীক্ষা অনুষ্ঠিত কৰি জুন মাহৰ ভিতৰত ফলাফল ঘোষণা কৰাৰ লক্ষ্য লৈছে বুলি তেওঁলোকে প্ৰকাশ কৰে কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে আবেদন কৰিবলৈ পঁচিছ এপ্ৰিলৰ পৰা এটা পৰ্টেল মুকলি কৰি দিয়া হব বুলি কয় এইবাৰ পৰীক্ষাত প্ৰথমবাৰৰ বাবে অৰুমাৰ শ্বেট ব্যৱহাৰৰ প্ৰসংগত তেওঁলোকে কয় যে পৰীক্ষামূলক ভাৱে ব্যৱহাৰ কৰিলেও অৰুমাৰ শ্বেটৰ সঠিক ব্যৱহাৰ হল অসমৰ নৱ প্ৰজন্মক প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুত কৰাৰ লক্ষ্যৰে আৰম্ভ কৰা এই প্ৰচেষ্টাত সফল হোৱা বুলি সদৰি কৰে তেওঁলোকে কয় যে এতিয়াৰ পৰা তেওঁলোকে অম আৰ চিত ব্যৱহাৰত ভুল নকৰে নতুন শিক্ষানীতিৰ সৈতে খাপ খুৱাবৰ বাবেও এইদৰে পৰীক্ষা অনুষ্ঠিত কৰিব বুলিও তেওঁলোকে কয় এই ব্যৱস্থাৰ বাবে খুব কম সময়ৰ ভিতৰতে ফলাফল ঘোষণা কৰিব পৰা গল বুলিও তেওঁলোকে কয় লক্ষণীয় যে এইবাৰ পৰীক্ষা অন্ত পৰাৰ মাত্ৰ পঞ্চল্লিছ দিনৰ ভিতৰতে ফলাফল ঘোষণা কৰিবলৈ চেবাৰ সক্ষম হোৱা বুলিও চেবাৰ সচিব আৰু পৰীক্ষাৰ নিয়ন্ত্ৰকজনে সদৰি কৰে আনহাতে সাধাৰণ গণিতৰ প্ৰশ্ন কাকতখনক লৈ সৃষ্টি হোৱা বিতৰ্কৰ পাছত এইবাৰ পৰীক্ষাত আঠজন পৰীক্ষাৰ্থীয়ে বিষয়টোত এশৰ ভিতৰত এশ পোৱাৰ কথা তেওঁলোকে সদৰি কৰে আনহাতে তুলনামূলক ভাৱে অন্য বছৰতকৈ তৃতীয় বিভাগত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থীৰ সংখ্যা হ্ৰাস পোৱা বুলি কয় ইয়াৰ বিপৰীতে বন্ধ পুনৰ আনিব বিজেপিয়ে যদি দুহেজাৰ চৌবিশ চনৰ লোকসভা নিৰ্বাচনত বিজেপি পুনৰ ক্ষমা তললৈ আহে তেন্তে তেওঁৰ সকলো পক্ষৰ সৈতে বিস্তৃতভাৱে আলোচনা কৰি দলটোৱে কোনো ৰূপত ইলেক্ট্ৰৰেল বন উভতাই অনাৰ অভিপ্ৰয় ৰাখিছে ফেব্ৰুৱাৰীত উচ্চতম ন্যায়ালয়ত বাতিল কৰা পুঁজি আঁচনিখনত নিজৰ বিশ্বাস ব্যক্ত কৰি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনে শুকুৰবাৰে এই কথা কয় অৱশ্যে তেওঁ স্বীকাৰ কৰে যে কিছু সলনিৰ প্ৰয়োজন আছে এটা সাক্ষাৎকাৰ তেওঁ কয় যে আমি সকলো পক্ষৰ সৈতে বহু আলোচনা কৰিবলৈ আছে আমি চাব লাগিব যাতে সকলোৰে বাবে গ্ৰহণযোগ্য হয় প্ৰাথমিকভাৱে স্বচ্ছতাৰ পৰ্যায় ৰাখিব লাগিব আৰু ইয়াত কলা ধনৰ প্ৰৱেশ সম্পূৰ্ণৰূপে বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে উচ্চতম ন্যায়ালয়ে ইলেক্টৰে বাতিলৰ বাবে দিয়া নিৰ্দেশৰ পুনৰীক্ষণ কেন্দ্ৰীয় বিচাৰিব নেকি সেই বিষয়ত ইফালে চৰকাৰে পুনৰ ইলেক্টৰিয়েল বন্দৰ প্ৰচলনৰ কথাত কোৱাত বিৰোধী নেতাসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে এই সন্দৰ্ভত কংগ্ৰেছৰ নেতা জয়ৰাম ৰাকে ৰমেশে সামাজিক মাধ্যম একছত কয় আমি জানো যে বিজেপিয়ে ফেব্ৰুৱাৰীত উচ্চতম ন্যায়ালয়ে ইলেক্টৰেল বন্দৰ আঁচনি তৎকালীন ভাৱে বাতিল কৰিছিল উচ্চতম ন্যায়ালয়ে কৈছিল যে এই আঁচনিৰ অসাংবিধানিক বন্দৰ গোপনীয়তা অসাংবিধানিক উল্লেখযোগ্য যে ইলেক্টৰেল বন্ধৰ যোগেদি ব্যক্তি কোম্পানী আদিয়ে ৰাজনৈতিক দললৈ

সহজে জনা যায় বুলি দাবী কৰে প্ৰধানমন্ত্ৰীয়ে মোদীয়ে কয় যে সকলো ৰাজনৈতিক দলে নিৰ্বাচনত খৰচ কৰিব লাগিব মোৰ দলত থকা সকলোৱে কৰিব লাগিব আমাৰ দেশত নিৰ্বাচনত কলা ধনৰ ব্যৱহাৰ সন্দৰ্ভত বহুদিন ধৰি চৰ্চা চলি আছে নিৰ্বাচনত খৰচ কৰা ধন মানুহৰ ধন মই মাত্ৰ বিচাৰিছিলো যে আমি এনে এটা ব্যৱস্থা আনিম যত নিৰ্বাচনত কলা ধনৰ ব্যৱহাৰ বন্ধ হৈ যাব সেইবাবে আমি এটা উপায় উলিয়ালো মই কোৱা নাই যে একমাত্ৰ উপায় কিন্তু আমি এটা পথ দেখুৱালো প্ৰধানমন্ত্ৰীয়ে দাবী কৰে যে নিৰ্বাচনী বন্দৰ প্ৰৱৰ্তনৰ বাবে কোনটো দল দিয়া হৈছে সেই আগবাঢ়ি আহিছে মোদীৰ ভাষাত এই কাৰণেই মই কওঁ যদি বিৰোধীয়ে সদভাৱে চিন্তা কৰে তেন্তে নিৰ্বাচনী বন্দ বাতিলৰ বাবে অনুশোচন কৰিব লাগিব প্ৰধানমন্ত্ৰীয়ে দাবী কৰে যে যিসকলে এতিয়া নিৰ্বাচনী বন্দক সমালোচনা কৰিছে যেতিয়া সংকটত নিৰ্বাচনী বন্দৰ বিধেয়ক গৃহীত হৈছিলে এই বিধেয়কখনক সমৰ্থন কৰিছিল নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনত কলা ধনৰ ব্যৱহাৰ বন্ধ কৰিবলৈ তেওঁৰ নগদ ধনৰ পৰিমাণ বিশ হাজাৰৰ পৰা দুই হাজাৰ পাঁচশলৈ হ্ৰাস কৰিছিল নিৰ্বাচনত কলা ধনৰ ব্যৱহাৰ হ্ৰাস কৰিবলৈ তেওঁৰ চৰকাৰে এক হাজাৰ আৰু দুই হাজাৰ টকীয়া নোট বাতিল কৰাৰ সিদ্ধান্ত লোৱা বুলিও দাবী কৰে প্ৰধানমন্ত্ৰীয়ে বিৰোধীৰ অভিযোগক বন্ধুৰ জৰিয়তে ৰাজনৈতিক চলি আছে এই ছাব্বিশাৰ ভিতৰত ষোল্লটা কোম্পানী ই ডি অভিযান আৰম্ভ হোৱাৰ পিছত নিৰ্বাচনী বোৰ্ড ক্ৰয় কৰিছিল এই ষোল্লটা সংগঠনে আগবঢ়োৱা ধনৰ ভিতৰত মাত্ৰ সাতল্লিশ শতাংশহে চান্দা হিচাপে বিজেপিৰ তহবিললৈ গৈছিল বাকী তেষষ্ঠি শতাংশ অনুদান বিৰোধী দলসমূহে লাভ কৰে যে কেন্দ্ৰীয় সংস্থাটোৰপিনে নিৰ্বাচনৰ বাবে যোৰহাটত ষোল্লৰ পৰা একৈশ এপ্ৰিললৈ বন্ধ থাকিব বিদ্যালয় ঘৰতে অধ্যয়ন কৰিবলৈ আহ্বান প্ৰধান শিক্ষকৰ নিৰ্বাচনৰ বাবেই যোৰহাটত ষোল্ল তাৰিখৰ পৰা অৰ্থাৎ আজিৰ পৰা ছাব্বিশ একৈশ এপ্ৰিললৈ বন্ধ থাকিব বিদ্যালয়সমূহ ঘৰতে অধ্যয়ন কৰিবলৈ আহ্বান জনাইছে প্ৰধান শিক্ষকে চৰকাৰী তথা বেচৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ অসম চৰকাৰে ঘোষণা কৰিলে তিনিদিনকৈ বন্ধ অসম চৰকাৰৰ শ্ৰমিক কল্যাণ বিভাগৰ এক অধিসূচনা অনুসৰি আগন্তক লোকসভা নিৰ্বাচন উপলক্ষে ভোটগ্ৰহণৰ দিনকেইটাত বৈতনিক চুটি ঘোষণা কৰিছে সেই অনুসৰি অসমত পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে ছাব্বিছ এপ্ৰিল আৰু তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাত মেৰ দিনকেইটা সকলো কাৰখানা চাহ বাগিচাকে ধৰি বাগিচা দোকান তথা বাণিজ্যিক প্ৰতিষ্ঠান ৰাজহুৱা আমোদ প্ৰমোদ বা বিনোদন প্ৰতিষ্ঠান ঠিকাদাৰ প্ৰতিষ্ঠান ফাৰ্ম আৰু এনে আন উদ্যোগ ৱৰ্কশ্বপ বাণিজ্যিক তথা ব্যৱসায়িক প্ৰতিষ্ঠান আৰু বেংক আদিত কৰ্মৰত সকলো কৰ্মচাৰীৰ লোকসভা নিৰ্বাচনত নিজ নিজ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান ভোট প্ৰদান কৰিবলৈ নিৰ্বাচন অনুষ্ঠিত হোৱা দিনকেইটাত বৈতৰিক ছুটি ঘোষণা কৰিছে উল্লেখযোগ্য যে জনপ্ৰতিনিধিত্ব আইন আৰ পি এক্টৰ এশ পঁয়ত্ৰিশ নং বিধাৰ অনুসৰি ভোটগ্ৰহণ অনুষ্ঠিত কৰা সমষ্টিৰ বাবে সেই সমষ্টিৰ বাহিৰত কৰ্মৰত কৰ্মচাৰীসকলৰ বাবে এই নিৰ্দেশনা প্ৰযোজ্য